এইবার ড্রাগস বেপাইৰ ওপৰত জনাব। বঙাইগাঁৱৰ কিষাণ বজাৰ ড্রাগসৰ বিৰুদ্ধে বঙাইগাঁও আৰক্ষীৰ অভিযান। গোপন খুত্ৰৰ পমখেদি ড্রাগস ব্যৱসায়ী আলতাফ আলীক আটক বঙাইগাঁও আৰক্ষীৰ। আলতাফ আলীৰ পৰা চাবোনৰ কেছত 12 গ্ৰাম ভৰ্তি ড্রাগস আৰু এখন বাইক জব্দ কৰে বঙাইগাঁও আৰক্ষীয়ে। আলতাফৰ লগত ড্রাগস ব্যৱসায়ত জড়িত আৰু বহুকেইজনৰ বিৰুদ্ধে বৰ্তমান চলি আছে অভিযান। পৰৱৰ্তী সময়ছোৱাত আৰু ড্রাগস ব্যৱসায় কৰাত্ব কৰিব বুলি জনায় বঙাইগাঁও সদৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া উপেন কলিতাই। আমি প্ৰায় 2টামান বজাত এটা গোপনীয় খবৰৰ ভিত্তিত আমি চুপা দিওঁ আমাৰ ৰাখালডুবি এলেকাত। ৰাখালডুবি এলেকাত আমি চুপা ললোঁ, ঠিক সেইধৰণে চ'ৰ্চ মতে অহা কথা আছিল, নাহিলে। লাষ্ট টাইম আমাক কিষাণ বজাৰলৈ মাতে আৰু কিষাণ বজাৰত এজন আলতাফ আলী নামৰ এজন মানুহক আমি কৰায়ত্ব কৰিছোঁ আৰু তেওঁ পজিশ্যনৰ পৰা আমি অলৰেডি এটা চাবোন কেছত ভৰ্তি, এইটো ড্ৰাগছ 12 গ্ৰাম ড্ৰাগছ আমি অলৰেডি চিজ কৰিছোঁ। লগতে তেওঁ যিখন বাহন ইউজ কৰিছিলে এইটো এখন গ্লেমাৰ এখন মটৰচাইকেল আমি চিজ কৰিছোঁ। আৰু এতিয়া আমি বিশেষ তাক সোধপোছ কৰিব পৰা নাই, আমি থানালৈ নি সোধপোছ কৰি তাৰ লগৰ যিখিনি ব্যৱসায়ী আছে যাৰ লগত এইটো পেডলিং বা পেডলাৰখিনি কৰি আছে সেইখিনি আমি ধৰিবলৈ চেষ্টা কৰিম। তেওঁ মানুহজনৰ ঘৰৰ এড্ৰেছ কৈছে, তেওঁ মানিকপুৰ থানা আণ্ডাৰৰ চানমাৰা আৰু তাৰপৰা ইয়াত বিভিন্ন জেগাত তেওঁ মানে পেকেট হিচাপে বিক্ৰী কৰে। গতিকে নেক্সটটো আকৌ তেওঁ পেকেট দিবৰ কাৰণে অলৰেডি আমি তেওঁ নেক্সট যিজন আছে ইমিডিয়েট বছ যিজন আছে তেওঁৰ লগত কণ্টেক্ট হৈছে যদিও মানে আমি তেওঁকো ধৰিবলৈ চাই আছোঁ। অঁ, তেওঁ জোনাব বুলি কৈছে, তেওঁ জোনাব হয় আৰু আৰু যিজনে যিজনৰ পালছিল তেওঁ জোনাবেই হয়। গতিকে আমি ইজন জোনাবকো ধৰিবলৈ চেষ্টা কৰিম, চাই লওঁ কি হয় পৰৱৰ্তী পৰ্যায়ত। বঙাইগাঁৱৰ পৰা ৰাতুল দেৱৰ ৰিপৰ্ট, নিউজ নেক্সট।